আজি আমাৰ কুমাৰকাটা মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়ত সাম্প্ৰদায়িক উৎসৱ বা কমিউনিটি ফেষ্টিভেল অনুষ্ঠিত কৰা হৈছে। এই সাম্প্ৰদায়িক বা কমিউনিটি ফেষ্টিভেলৰ উদ্দেশ্যটো হ'ল সমাজক বিদ্যালয়ৰ লগত জড়িতকৰণ কৰা আৰু বিভিন্ন সম্প্ৰদায়ৰ ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী আমাৰ বিদ্যালয়বিলাকত অধ্যয়ন কৰে, তেওঁলোকৰ মাজত মানে ইউনিটিটো দেখুওৱা, অনৈক্যৰ মাজত ঐক্য বিৰাজমান কৰাটোৱে ইয়াৰ উদ্দেশ্য। আৰু প্ৰতিটো সম্প্ৰদায়ৰ যিখিনি কলাকৃষ্টি আছে, সেই কলাকৃষ্টিসমূহ এই সম্প্ৰদায় উৎসৱৰ জৰিয়তে তেওঁলোকে প্ৰদৰ্শন কৰিব আৰু সমাজত এইটো বৰ্তাই ৰখাৰ কাৰণে অসম চৰকাৰৰ এইটো সবল প্ৰচেষ্টা, আৰু সেই প্ৰচেষ্টাক আমি সৰগত কৰি বা সেই উদ্দেশ্যক আমি সফল কাম কৰাৰ কাৰণে আজি আমি এই সম্প্ৰদায় উৎসৱটো অনুষ্ঠিত কৰিছোঁ। কাৰণ তেওঁলোকৰ যিখিনি কলাকৃষ্টি, সেই কলাকৃষ্টিসমূহ আমাৰ এই সম্প্ৰদায় উৎসৱৰ জৰিয়তে প্ৰকাশ পায়। কাৰণ এই কলাকৃষ্টিসমূহ যদি আমি জীয়াই ৰাখিব নোৱাৰোঁ, এই সময়ত আমাৰ সমাজৰ পৰা লাহে লাহে কিছুমান কৃষ্টি নোহোৱা হৈ যাব। সেইকাৰণে অসম চৰকাৰৰ এইটো উদ্দেশ্য, সেই কৃষ্টিসমূহ বজাই ৰখাৰ কাৰণে এই সম্প্ৰদায় উৎসৱটো অনুষ্ঠিত কৰিবলৈ বিদ্যালয়সমূহক নিৰ্দেশ দিয়া হৈছে আৰু অসম চৰকাৰৰ ফালৰ পৰা এটা আৰ্থিক অনুদানো আগবঢ়োৱা হৈছে। আজি কুমাৰকটা মধ্য ইংৰাজী বিদ্যালয়ত যিটো কাৰ্যসূচী হাতত লৈছে, এইটো মই সকলক জনাইছোঁ, সুন্দৰ হৈছে আৰু ভৱিষ্যতেও এনেকুৱা আমি কামনা কৰিম। কাৰণ এনেকুৱা ধৰণৰ কাৰ্যসূচীবোৰে আমাৰ মাজত, আমাৰ শিক্ষক সমাজত ছাত্ৰ ছাত্ৰীসকলক, ৰাইজক সকলোকে সমন্বিত একলগ কৰি আমি শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ কাৰণে চৰকাৰে যিটো পদক্ষেপ আগবঢ়াইছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। হওক, ভৱিষ্যতেও এনেকুৱা আমি আশা কৰিম, এইখিনিয়ে মোৰ ক'বলগীয়া। বিশেষকৈ আৰু কিনো ক'ম, মই এখন বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰিটায়াৰ্ড হৈছোঁ, ৰিটায়াৰ্ড প্ৰধান শিক্ষক 2017 নট মই ৰিটায়াৰ্ড কৰিছোঁ। আজি এইখন কাৰ্যসূচীত, এইখন বিদ্যালয়ৰ কাৰ্যসূচীত মোক শহীদ তৰ্পণ কৰিবলৈ আমন্ত্ৰণ কৰিছিলে হওক, আৰু সেইমতে মই শহীদ তৰ্পণ কৰিছোঁ হওক। আৰু ইয়াত মই শিক্ষা জগতৰ বিভিন্ন ব্যক্তিসকলক, শিক্ষাবিদসকলক লগ পাই মই খুব আনন্দিত হৈছোঁ। আৰু একক অঞ্চলৰ এই ক্লাষ্টাৰৰ যিমানখিনি বিদ্যালয় আছে, এই সকলো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী সমন্বিতে শিক্ষক শিক্ষয়িত্ৰীসকল ইয়াত আহি উপস্থিত হোৱাত মই খুবেই ভাল এটা পৰিৱেশ দেখিবলৈ পাইছোঁ, খুব সুন্দৰ লাগিছে। আৰু ভৱিষ্যতেও আশা কৰিম যেন এনেকুৱা ধৰণৰ কাৰ্যসূচী আমাৰ এই বিদ্যালয়বিলাকত হয়। আমাৰ এই কুমাৰকটা ক্লাষ্টাৰ লেভেল গোটেইখিনি স্কুল লৈ বা বিভিন্ন ছাত্ৰ ছাত্ৰী লৈ আমি কোনো কমিউনিটি ফেষ্টিভেল পালন কৰি আছোঁ। এতিয়া আমাৰ অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে আমাৰ গোটেই ক্লাষ্টাৰবিলাকতে এনেকুৱা আমাৰ কমিউনিটি ফেষ্টিভেল হ'ব। প্ৰতিটো জাতি উপজাতি সকলো মিলি আমি এটা শিক্ষাৰ এটা ভাল পোহৰ পোৱাৰ বাবে আমি আশাবাদী, আৰু সেই উপলক্ষেই আজি আমাৰ যিটো কাৰ্যসূচী কমিউনিটি ফেষ্টিভেল, সেইটোৱে আমাৰ মূল উদ্দেশ্য।